हेलो फ्रेंड्स, हाय। মই যে টপিক লৈ আহিছো সেইটো হৈছে হ'ল অনলাইন ক্লাছ। আজিকালি কিতাপৰ কোনো ধ্যান নাই, সবে জানে। আজিকালি ষ্টুডেণ্টবিলাকে কিতাপ পঢ়ি দেখা নাই নেকি? সেইটোতো সবে জানে, সেইটো ক্লাছটো হোৱা নাই কৰোণা মহামাৰীৰ কাৰণে। বন্ধ আছে ক্লাছ, সব স্কুলত বন্ধ আছে, কিন্তু অনলাইন ক্লাছটো হৈ আছে। আৰু এইটো টপিক লৈ মই আহিছোঁ অনলাইন ক্লাছৰ কথা হ'লে। ক্লাছ ওৱানৰ পৰা ফাইভলৈকে, ছিক্সলৈকে ধৰক, বাচ্চাবিলাকে, ষ্টুডেণ্টবিলাকে এক্সাম দিয়ে। এক্সামটো হৈ যায়, কিন্তু বাচ্চাবিলাক হাতত মোবাইল পেৰেণ্টছে দি ৰাখিছে। ষ্টুডেণ্টবিলাকে গেম খেলে, আজিকালি গেম ইমান ইম্পৰ্টেণ্ট হৈ গ'ল, গম পাইছে। অনলাইন ক্লাছ টু, ক্লাছ ওৱানলৈকে, ফাইভলৈকেতো হৈ যায়, কিন্তু হাতত মোবাইল দি দিয়ে পেৰেণ্টছে। এইটো আপোনালোকে দেখিছে আৰু কি ক'ম আৰু, কিন্তু গেমটো খেলিব নিদিব পেৰেণ্টছক কৈছোঁ মই। কিমান বেয়া গেম আজিকালি দিনত, আপোনালোকে গম পায়, টিভি চাই আছে। অনলাইন ক্লাছটো খালি কৰিব দিব আৰু হাতত পৰা মোবাইলটো লৈ ল'ব। যেতিয়া অনলাইন ক্লাছ হ'ব তেতিয়া মোবাইল দিব। এইটো চব পেৰেণ্টছক কৈ ৰাখিছোঁ। এইটো আৰু কথা, মোৰ এইটো টপিকটো এইটোৱে আছিলে। অনলাইন ক্লাছ কৰক, ভালকৈ কৰক, চবেই কৰক, ষ্টুডেণ্টবিলাকে কৰক, কিন্তু গেমটো খেলিব নিদিব। এইটো মোৰ টপিক লৈ আজি মই এইটো অনলাইন ক্লাছৰ কাৰণে মই টপিকটো দিছোঁ। সেইটো মোৰ আজিৰ কাৰণে এইটোৱে। মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব। মোৰ চেনেলটোৰ নাম হ'ল ডিপ ব্লগছ এণ্টাৰটেইনমেণ্ট, আৰু বেল বটনটো দবাব। আৰু নেক্সট ভিডিঅ'ৰ কাৰণে ছাবস্ক্রাইব কৰিব।